So hey guys, assalamualaikum. Ki khobar apnalokor? Hoye apnar sokolo bhale ase aur khushi ase. Ekhane sulihine ekdom bhaj hoye ase. To ajer a bahut beshi special video loiso jonto hoy amar love story video. Kintu love story video Mr. Moy nobolao jehetu jodi Mr. Moy bonano apnalake bujhiu na pabo. Ar Mr. eta kobo moy eta kom. To moy nibisaru jate eneke apnalake love story pa. Moy bisarisu moy nije keneke video tu curate kori apnalokok dekhao. যেটা সবেই ফেস টু ফেস কয় ন বাট মই নাই বিচাৰা মই এটা মমেণ্ট ভাবিছোঁ শ্বেয়াৰ কৰোঁ এখন এখন মমেণ্টৰ ফটো আমাৰ শ্বেয়াৰ কৰোঁ তো আমি তেনেকৈ লাভ ষ্টৰিটো বনালোঁ আৰু গোটেই লাভ ষ্টৰিখিনি মই আপোনালোকক কৈছোঁ লাহেলে চ' এইটো ব্লগ হয় লাভ ষ্টৰি ব্লগ তো মই এড কৰি দিম ইয়াৰ পিছতে লাভ ষ্টৰি আমাৰ তো ভালকৈ আপোনালোকে শুনিব আৰু তো বলক লাভ ষ্টৰি ব্লগটো আৰম্ভ কৰোঁ আৰু যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব নাপাহৰিব আৰু কিবা যদি ভুল হয় ক্ষমা কৰিব যিহেতু মই এনেকৈ বনাম বুলি ভাবিছোঁ সেইকাৰণে মই বনাইছোঁ 23 April 2026 আৰু 7 বছৰ ৰিলেশ্যনশ্বিপ আমি কমপ্লিট কৰিলোঁ 12 December 2022 আমাৰ নিকাহ আৰু সকলোকে স্বাগতম জনাইছোঁ আমাৰ লাভ ষ্টৰি ভিডিঅ'টোলৈ অলপ বেলেগকৈ বনাইছোঁ যিহেতু গম পাইছে আগতেও কৈছোঁ যিহেতু মিষ্টাৰে বহুত লাজ কৰে ক'বলৈ কাৰণে মোৰো অলপ আনকমফৰ্টেবল ফিল হৈ আছিলে ক'বলৈ সেয়াই ভাবিছোঁ এনেকৈ এটা ইউনিক ভিডিঅ' বনোৱা যায় চাগে মেবি ইউটিউবত আজিলৈকে এনেকৈ কোনো দিয়া নাই ফাৰ্ষ্ট টাইম চাগে দিবও পাৰে নাজানো তো আমাৰ লাভ ষ্টৰিটো ষ্টাৰ্ট হৈছিলে ক'লোৱে 23 April চ' ষ্টাৰ্টিংটো কেনেকৈ হৈছিলে জানে মিষ্টাৰ আমাৰ ঘৰত থকাকৈ আহিছিলে মানে মিষ্টাৰে আমাৰ ঘৰত ৰেণ্ট লৈছিলে তেতিয়া মিষ্টাৰ ক্লাছ 10 পঢ়ি আছিলে আৰু মই 9 তো স্কুল বেলেগ বেলেগ আছিলে তো স্কুলৰ নাম্বাৰ মেনশ্যন নকৰোঁ ইয়াতে তো মিষ্টাৰ পঢ়া শুনাত বহুত বহুত বেছি ছিৰিয়াছ হয় আৰু মিষ্টাৰৰ আব্বা মানে মোৰ সৰু আব্বা আৰু মাদাৰ ইন ল' ফাদাৰ ইন ল' লগত মিষ্টাৰ ভাড়া আছিলে আৰু মিষ্টাৰৰ মই আগৰ পৰাই ভাল ফ্ৰেণ্ডছ আছিলোঁ যেতিয়াও মানে কি হয় কেনেকৈ ফ্ৰেণ্ডছ আছিলোঁ কওঁ মিষ্টাৰে মোৰ ভাইটিক চিনি পায় আগৰ পৰাই আৰু তাৰ মাথা ফুটোতে মিষ্টাৰে তাক দেখিছিলে হস্পিটেলত তো তেনেকৈয়ে চিনাকি আৰু তাৰপিছৰ পৰা মিষ্টাৰৰ লগতো ভাল বেয়াকৈ কথা পাতোঁ কিন্তু কেতিয়াও মানে আমি মেছেজ এইবিলাক কেতিয়াও কৰা নাছিলোঁ তো এপ্ৰিলৰ 12 তাৰিখে বহুত ডাঙৰ এটা ভূমিকম্প দিছিলে 2016 তো তেতিয়া মিষ্টাৰে মোক মেছেজ দিছে হাই মৰিলা নেকি এনেকৈ দিছে ভূমিকম্পত মই তেতিয়া শ্বক হৈ গ'লোঁ এইটো কি মেছেজ আকৌ তাৰপিছত ভালকৈ কথা পাতিলোঁ তেনেকৈয়ে কথা পাতি 21 তাৰিখে মোৰ ফ্ৰেণ্ড এটাই মোক প্ৰপ'জ কৰিছিলে তাৰপিছত মানে মিষ্টাৰক আহি ক'লোঁ মই কথাখিনি মোৰ যে মিষ্টাৰে মোক সুধিছিলে যে কি হ'ল তোমাৰ মনটো বেয়া কিয় তাৰপিছত মই ক'লোঁ নাই মোৰ আজি ফ্ৰেণ্ড এটা ভাল ফ্ৰেণ্ড এটা এনেকৈ মোক প্ৰপ'জ কৰিছে মোৰ মনটো ইমান ভাল নহয় তো মিষ্টাৰে তেতিয়া কৈছে হয় নেকি তেতিয়া কথাটো মিষ্টাৰে ইগন'ৰ কৰিলে তো 23 April ৰাতি 10:30 বজাত মিষ্টাৰে মোক মেছেজ দিয়ে যে ল'ৰাটোক আনচাৰটো কি দিলা মই কৈছোঁ নাই একো দিয়া নাই তেতিয়া মিষ্টাৰ লগত ইমান ক্ল'জ নাছিলোঁ কথা পতা পাতোঁ আৰু মেছেজ দিয়ে হাই হেল্ল' এনেকৈ ভাত খালা এইবিলাক মেছেজে কৰোঁ তো মিষ্টাৰে সেইদিনা মেছেজটো তেতিয়া মই মিষ্টাৰক ক'লোঁ যে কিয় এইটো ইমান কিয় সুধি আছা তুমি জাষ্ট এজ এ ফ্ৰেণ্ড হিচাপে মই সুধিলোঁ তো মিষ্টাৰে ক'লে যে সেই ল'ৰাটোৰ জেগাত যদি মই থকাহেঁতেন তুমি কি ক'লাহেঁতেন তো মই মিষ্টাৰে ক'লোঁ এনেকৈ তুমি কি মোক ভাল পোৱা নেকি তো তেনেকৈ আমাৰ ৰিলেশ্যনশ্বিপটো ষ্টাৰ্ট হ'ল আৰু দুটাই মিষ্টাৰ মানে মিষ্টাৰ মোৰ দুটাই আগৰ পৰাই ওৱান চাইডেড লাভ হৈ আছিলে মিষ্টাৰ মই আগৰ পৰাই ভাল ফ্ৰেণ্ড আছিলোঁ দুটাই ভাল ফ্ৰেণ্ডশ্বিপ এটা আছিলে আৰু আমাৰ ৰিলেশ্যনশ্বিপটো ফ্ৰেণ্ডশ্বিপৰ পৰাই আৰম্ভ হ'ল লাভ ক'ত থাকে জানে লাভ ফ্ৰেণ্ডশ্বিপৰ পৰাই আৰম্ভ হয় আৰু আমাৰ 7 বছৰ যোনটো ৰিলেশ্যনশ্বিপ হয় প্ৰথম ফ্ৰেণ্ডশ্বিপ আৰম্ভ হৈছে আৰু চিনাকি মিষ্টাৰৰ লগত আগৰ পৰাই আছিলে যিটো কৈছিলোঁ ভাইটিৰ পৰা তেতিয়াৰ পৰাই মিষ্টাৰক মই লাইক কৰোঁ মিষ্টাৰেও মোক লাইক কৰে কিন্তু কোনোদিন আমি দুটাই দুটাক কোৱা নাছিলোঁ সদায় নিজৰ ওৱান চাইড নিচিনাই আহিছিলোঁ মই ভাবিছিলোঁ মিষ্টাৰ চাগে ওৱান চাইড চৰি মোৰ মই চাগে হৈছিলোঁ মই ওৱান চাইড মিষ্টাৰ হৈছিলে মই ওৱান চাইড চ' তেনেকৈয়ে আমাৰ ৰিলেশ্যনশ্বিপটো আৰম্ভ হ'ল আৰু তাৰপিছত এনেকেই চলি গ'ল 4-5 বছৰ তাৰপিছত ফেমিলিও গম পালে ফেমিলিয়ে গম পাইছিলে কিবা এটা আমাৰ লগত হৈছিলে তেতিয়া মানে এদিন মোৰ মানে ফোন নে কিবা ভণ্টিয়ে কৈছিলে মেট্ৰিকৰ সময়ত ভণ্টিয়ে মাক ঘপককৈ কৈ দিছিলে ভণ্টিৰ ফোনত ফোন কৰোঁতে মিষ্টাৰে তো ভণ্টি বহুত তেতিয়া বহুত সৰু আছিলে তো ঘপককৈ কৈ দিলে মোৰ কথাটো তো তেতিয়া পাই মায়ে জানে মোৰ ফাৰ্ষ্ট গম পায় মোৰ মায়ে তেতিয়া মায়ে খালি মোক কৈছিলে যে ভালকৈ পঢ়ি লোৱা পিছত ভাবিম তেনেকৈ মই মোৰ হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰিলোঁ মিষ্টাৰ হায়াৰ ছেকেণ্ডেৰী কমপ্লিট কৰি BSc পঢ়ি আছিলে তো তাৰপিছত কি হ'ল 21 May 2021 মিষ্টাৰহঁতৰ ঘৰৰ মানুহ গৈছিলে মানে মিষ্টাৰ আব্বা আৰু আম্মা গৈছিলে
মোক প্ৰথমবাৰ সাবলে ভাবে আৰু তাৰ আগতে ঘৰত কথা হৈছে ফোনা ফোনিত কথা পাতিছে দুঘৰে তাৰ দুঘৰে কথা পতাৰ পিছত আমাৰ ফিক্স হল আৰু 21 মে'ত পুৰা ফিক্স হৈছিল কোড মেজৰ কাৰণে তাৰছত আমি কোড মেজত এপ্লাই কৰিছিলোঁ নৱেম্বৰৰ 21 তাৰিখে আৰু আমাৰ কোড মেজ হৈছিল 23 ডিসেম্বৰ 2021ত আৰু তাৰ এবছৰ পিছতে আমি ভাবিছিলোঁ এংগেজমেণ্ট কৰিম কিন্তু এংগেজমেণ্টটো নহ'ল এবছৰ মানে আমি আমাৰ প্লেন আছিলে দুটা ঘৰৰ যে এংগেজমেণ্ট কৰি পেলাই 5 বছৰ আমাৰ বিয়া যিহেতু জানেই বিয়াটো ঘপককৈ হৈ গ'ল আৰু মানে মিছাৰ আব্বাই অলপ প্ৰেছাৰ দিলে বিয়াৰ কাৰণে যে নাই ইমান দেৰি নহ'ব 5 বছৰ এইটো বছৰতে কৰিব লাগিব তো সেয়াই কোড মেৰেজৰ পিছত আমাৰ এংগেজমেণ্ট হোৱাৰ কথা আছিলে কিন্তু এংগেজমেণ্ট নহৈ পেলাই আমাৰ 12 ডিচেম্বৰত আমাৰ বিয়া হ'ল আৰু তেনেকৈ আমাৰ ৰিলেশ্যনশ্বিপটো ছাকচেছ হ'ল সদায় মই বিচাৰিছিলোঁ যে মোৰ ৰিলেশ্যনশ্বিপটো লাভ প্লাছ এৰেঞ্জ প্লাছ পেৰেণ্টছ ছাপৰ্ট হওক আৰু আলহামদুলিল্লাহ সেইটোৱে পাইছোঁ গোটেই হ'ল ফেমিলিৰ পৰা ছাপৰ্ট পাইছোঁ থাৰ্ড পাৰ্চনছ বহুত আহিছে মোৰ মানে আমাৰ ৰিলেশ্যনশ্বিপত বাট আমি সদায় ইগন'ৰ কৰিছোঁ লাভ যেতিয়া কৰোঁ ন তেতিয়া এটা বস্তুৱে মানে আপোনালোকক কৈ থওঁ কেতিয়াও থাৰ্ড পাৰ্চনক সোমাব নিদিব ভাল এটা ৰিলেশ্যনশ্বিপ বহুত বেয়া হৈ যায় থাৰ্ড পাৰ্চন যোনেই নহওক নিজৰ মানুহ হওক বা নিজৰ ফ্ৰেণ্ডছে হওক সোমাব কেতিয়াও নিদিব সদায় নিজৰ আপোনজনক বিশ্বাস কৰিব সেইটোৱে মেইন চবতকৈ আৰু আমাৰ লাভ ষ্টৰিটো এইখিনিয়ে হয় সৰুকৈ থুলমূলকৈ বুজাই থ'লোঁ যদি ভালকৈ লাগে আকৌ জনাব আমি দুটাই ফেচ টু ফেচ লাষ্ট চাৰ্জ ভাঙি পেলাই হ'লেও আপোনালোকৰ ওচৰত আগবঢ়াম আৰু মই ভাবিছোঁ আপোনালোকে চাগে বুজি পাইছে ৰিলেশ্যনশ্বিপটো ক'ৰ পৰা ষ্টাৰ্ট হৈছিলে কেনেকৈ লগ পাইছিলোঁ অলৰেডি আপোনালোকক ক'লোঁ আমাৰ ঘৰত মিষ্টাৰ ৰেণ্টত আছিলে তেনেকৈ লগ পাইছিলোঁ কিন্তু তাৰ আগত মিষ্টাৰক লগ পাইছিলোঁ যিহেতু মিষ্টাৰ মোৰ ভাইটিৰ মানে ফ্ৰেণ্ড মানে ভাইটিয়ে দাদা বুলিয়ে মাতে তেনেকৈয়ে লগ পাইছিলোঁ আৰু ডাঙৰ ভাইটিৰ লগত মিষ্টাৰ একে লগৰ আছিলে তেনেকৈ লগ পাইছোঁ আৰু ফাৰ্ষ্ট প্ৰপ'জ বুলি নহয় ফাৰ্ষ্ট প্ৰপ'জ দুটা একদম ছেইম জেগাত ছেইম টাইমত প্ৰপ'জ হৈছে ফাৰ্ষ্ট ছেকেণ্ড কোনো নাই ইয়াত তো এইটোৱে আছিলে আমাৰ লাভ ষ্টৰিটো আৰু আশা কৰিছোঁ যোনে যোনে মোৰ ভিডিঅ'টো চাই আছে ভাল পাব আৰু যোনে যোনে মোৰ ভিডিঅ'টো চাই আছে কোনোবাই যি কাৰোবাক ভাল পায় তো সিহঁতলৈ বহুত দোৱা আৰু যাতে আশা কৰোঁ আমাৰ নিচিনাই ছাকচেছ হোৱা আৰু কেনেকুৱা লাগিছে ভিডিঅ'টো কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে ভাল পোৱা নাই বা ভিডিঅ'টো ক্ষমা কৰিব যিহেতু মই ভাবিছোঁ এনেকৈয়ে দিওঁ মই তো এয়া আমাৰ 7 বছৰ পিছত ৰিলেশ্যনশ্বিপৰ বিয়া হ'ল তাৰপিছত এতিয়া এনেকৈ আছোঁ আৰু দোৱা কৰিব যাতে 7 বছৰ যেনেকৈ হেপ্পী আছিলোঁ হোল লাইফ তেনেকৈ হেপ্পী থাকোঁ আৰু এইটোৱে হয় পি এছ অৰ লাভ ষ্টৰী মানে পি এছ ৱেডিং 7ৰ লাভ ষ্টৰীটো তো গাইছ আজি লাভ ষ্টৰী ব্লগটো ইয়াতে সামৰিছোঁ নাজানো কেনেকুৱা পাব আপোনালোকে আশাটো কৰিছোঁ বহুতখিনি ভাল পাব বুলি যিহেতু বহুত ৰিকুৱেষ্ট কৰিছিলে ভিডিঅ'টোৰ কাৰণে তো আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ গাইছ নেক্সট ভিডিঅ'ত বহুত জল্দি লগ পাই আছোঁ তো এইখিনি ঈদৰ কাৰণে অলপ ব্যস্ত তো নেক্সট ভিডিঅ'ত বহুত জল্দি লগ পাম তেতিয়ালৈকে বাই বাই থেংক ইউ ফৰ ৱাচিং লাভ ইউ অল গাইছ